কালি চানডে না? চানডে দিনটোত বহুত কাম ওলাই ৰুমত, বাচন ধোৱাৰ পৰা, কাপোৰ ধোৱাৰ পৰা, তাৰপিছত ৰুম চাফা কৰাৰ পৰা। একলাকলি কিমান কৰিম আৰু ৰুমডালত? হেৰি, বিয়াখন পাতক, বুজিছে? হাঁ, কি বিয়াখন পাতক আপুনি? বিয়া? মোৰ বিয়াত পালে ভয় হৈছে নাকি? কি কথা কয় আপুনি? হেই, বিয়া আছে না তই তাতে লিভিঙত থকাৰ মন নেকি? কওক, আমাৰ ঘৰত ভাড়া দিয়েতো। লিভিনত থাকিব লাগিলে মই কেতিয়াও পৰা থাকিব পাৰিলোঁ হয়, নাথাকিলোঁ বুলিয়ে। তেনেকে কওকহে আপোনাৰ প্ৰেমে হোৱা নাই বুলি এতিয়ালৈ জীৱনত? এনেকে নক'ব দিয়ক, প্ৰেম খনাই বুলি নক'ব। প্ৰেম হৈছে, প্ৰেম এনে ডাঙৰ প্ৰেম হৈ গৈছে না মোৰ জীৱনত, মানে এখন চিনেমা এখনেই হৈ যায় মোটামুটি। প্ৰেম আপোনাৰো হৈছিলে মানে? কাহিনীটো কওক। নেকি কওঁ ৰ'ব, মানে প্ৰেম হৈছিল মোৰ, ইমান ধুনীয়া প্ৰেম এটা হৈছে মই কওঁ। তাৰমানে দুবছৰ আগতে মোৰ হেৰি এটা হৈছিল, এক্সিডেণ্ট এটা হৈছিল, সৰুকৈ এক্সিডেণ্ট এটা হৈছিল। তাৰপিছত মেডিকেলত যাব লগা হ'ল। মেডিকেলত মই গেলোঁ, মেডিকেলত যাই দেখিলোঁ ছোৱালী এটা আহিল ধুনীয়াকৈ, মানে বেজি এটা আহিল, মানে নাৰ্ছ এজন। নাৰ্ছ, অ'কে, ছোৱালীটো আছিল নাৰ্ছ। নাৰ্ছটোৱে মোক অন দি বেজিটো দিলাক, বেজিটো দিয়াৰ লগে লগে মই এতিয়া মুহূৰ্তে চালোঁ, মানে যিটো বেজি দিছে মই সময়ৰে নাপালোঁ, যিমান লাহে লাহে তাৰপিছত মই চাই আছোঁ। চাই থাকোঁতে মোৰ মানে লাহে লাহে মানে প্ৰেম প্ৰেম ভাৱ এটা জাগি উঠি তাইৰ প্ৰতি, মানে প্ৰথম প্ৰথম প্ৰেমটো, মানে মোৰ প্ৰেমৰ যিটো ভাৱ জাগি উঠি নাই, মানে সেই জাগা প্ৰেমটো মই ৰাতি ভাবি আছোঁ যে তাইক তাৰ মানে প্ৰপ'জটো দিম মই নেক্সট দিনা, মানে নেক্সট দিনা মই যাব লগা আছিল মেডিকেলত। তাৰপিছত গোটেই ৰাতিটো ভাবি মই ডিচিশ্যন ল'লোঁ বোলে নাই তাইক মই প্ৰপ'জটো দিম। গেলোঁ মই নেক্সট দিনা প্ৰপ'জ দিবা, গেলোঁ যাওঁ লগে লগে তাইকটো মই দেখা পালোঁ, বোলো প্ৰপ'জ দিম আৰু, তাৰ মানে দিম আৰু মানে দিয়ে পেলোঁ নহয়। তাৰপিছত ক'লোঁ আই লাভ ইউ ছিষ্টাৰ।